নহয় এতিয়া আচলতে আমাৰ ইয়াত বহুদিনৰ এটা মিছকনচেপশ্যন বুলি ক'ব লাগিব যে চয়াবিনৰ খেতি নহয়। চয়াবিন কৰে কিন্তু মানে মানুহৰ ধাৰণা আছে, সামগ্ৰিক ধাৰণা যে চয়াবিন নহয়। কিন্তু এতিয়া অসমৰ কৃষকে প্ৰমাণ কৰি দেখুৱাইছে যে চয়াবিন খেতি হয়। আৰু এই চয়াবিন কৃষকসকলক উৎসাহিত কৰিবৰ কাৰণে আচলতে ৰাজ্যৰ কৃষি বিভাগেহে ইয়াত পদক্ষেপ ল'ব লাগিছিল। কিন্তু অংকুৰিত অসম এটা সংগঠন, যি সংগঠনে অকল তেওঁলোকে নিজৰ কাৰণে কৰা নাই, তেওঁলোকে অসমৰ কৃষকসকলক উৎসাহিত কৰাৰ কাৰণে বিভিন্ন ধৰণৰ কৰ্ম আঁচনি লৈ আহিছে। তাৰে অংশ হিচাপে এই চয়াবিনৰ কৃষকসকলক তেওঁলোকক উৎসাহিত কৰাৰ কাৰণে এই অনুষ্ঠানটো আজি আয়োজন কৰিছে। আৰু চয়াবিনৰ ক্ষেত্ৰত আমি জানো যে আমাৰ বিশ্বৰ ভিতৰত ব্ৰাজিল, US এইবিলাক যথেষ্ট আগবঢ়া, এইটো হাজাৰ হাজাৰ কোটি টকাৰ ব্যৱসায় হয়। আমাৰ ভাৰতবৰ্ষৰ ভিতৰত মধ্যপ্ৰদেশে অত্যন্ত আগবঢ়া দেই। কিন্তু অসমতো আচলতে চয়াবিন খেতি হয়, চয়াবিন খেতিৰ পৰিৱেশ আমাৰ ইয়াত আছে। আৰু চয়াবিন খেতি এটা অত্যন্ত লাভজনক ব্যৱসায়। গতিকে এই কথাটো প্ৰতিপন্ন কৰিবৰ কাৰণে, অসমৰ কৃষক ৰাইজৰ মাজত সোমোৱাই দিবৰ কাৰণে অংকুৰিত অসমে এটা সুন্দৰ পদক্ষেপ লৈছে, প্ৰশংসনীয় পদক্ষেপ। মই আজি ইয়াত আহি উপস্থিত হ'বলৈ পাই যথেষ্ট ধন্য মানিছোঁ আৰু আশা কৰিছোঁ যে অংকুৰিত অসমৰ এই পদক্ষেপৰ পিছত আমাৰ অসমৰ কৃষক সমাজ আগবাঢ়ি আহিব, অসমৰ কৃষি বিভাগো আগবাঢ়ি আহিব চয়াবিনৰ খেতি কৰিবলৈ। হয়, মানে অসমত চয়াবিন যাতে খেতি হয়, আমি দেখোঁ আমাৰ দুটাকে মুৰ্গী দানাৰ ফেক্টৰী আছে, তাতে আমাৰ নিজৰ মিলতে আপোনাৰ অলমষ্ট 7 কোটিৰ পৰা 8 কোটি চয়াবিন DOC লাগে। তো আৰু এইটো পুৰা বাহিৰৰ পৰা আহে, অসমৰ 1 কেজিও অসমত প্ৰডাকশ্যন হয়। এই গোটেই ৰেভিনিউটো অসমে হেৰুৱায়। তো আমি সেইটোৰ কাৰণে উত্তৰাখণ্ডতো গৈছিলোঁ, যোৰহাট ইউনিভাৰ্চিটিৰ লগতো আমি কথা পাতিছোঁ, অসম গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতো কথা পাতি আছিলোঁ এগ্ৰিকালচাৰ হেৰিৰ লগত। তো অসমত চয়াবিন খেতিটো ভালকৈ হয়, আমি বহুত জোৰকে গাঁৱে গাঁৱে যাই প্ৰচাৰ কৰিলোঁ যে চয়াবিন খেতি কৰিব লাগে। তাতে এওঁলোকে ওদালগড়ৰ এই ছ'চাইটিটোৱে খুব ধুনীয়াকৈ সেই আমাৰ যিটো সপোন যে অসমত চয়াবিন খেতি হ'ব লাগে, সেই সপোনটো তেওঁলোকে দৃঢ়গত কৰিলে। তাৰ কাৰণে তেওঁলোকক সন্মান দেখুৱাই অসমৰ ৰাইজৰ ওচৰত দেখুৱাবলৈ বিচাৰিছোঁ যাতে চয়াবিন খেতি কৰিব লাগে, চয়াবিন খেতি হয় আৰু তাৰ ধান খেতিও কৰিব লাগে। কিন্তু তুলনামূলকভাৱে ধান খেতিত যদি 15 টকা পায়, চয়াবিন খেতিত 60 টকা 60 টকা পায়, তাৰমানে 4 গুণ বেছি হয়। আৰু অসমখন তেতিয়াহে সোণৰ হ'ব যেতিয়া ফাৰ্মাৰ, আমাৰ খেতিয়কখিনি ধনী হ'ব। হয়, অংকুৰিত অসমে আমাক ইয়াতে নিমন্ত্ৰণ কৰিছে সম্বৰ্ধনা জনাবৰ কাৰণে। কাৰণ আমি অসমত বা BTC-ত ISST-ৰ সহযোগত চয়াবিন খেতি সফলতাৰে খেতি কৰিব পাৰিছোঁ। গতিকে সেইকাৰণে আমাক ইয়াতে সম্বৰ্ধনা জনাবলৈ মাতে। আমি গোটেই মিলি 11 জন আছোঁ, কিন্তু এক্টিভ হিচাপত আমি 8 জন আমি পুৰা শাৰীৰিকভাৱে আমি লাগি আছোঁ। হয়, আমাৰ হিচাপত পাৰোঁ, আমি এইবাৰ পাৰিলোঁ, গতিকে সকলোৱে খেতি কৰিব পাৰিব বুলি মই আশা এটা আছে।